নমস্কাৰ বন্ধু বান্ধৱীসকল স্বাগতম জনাইছোঁ ৱৰ্ল্ড টিপছ টু ৱান জিৰ' এম জি ইউটিউব চেনেললৈ বন্ধুসকল আজি মই আপোনালোকক ডাবৰ এটিলছৰ চিৰাপৰ বিষয়ে জনাম তো ডাবৰ এটিলছৰ চিৰাপটো কি কি বেমাৰত ব্যৱহাৰ কৰা হয় কম্পজিশ্যন চাইড ইফেক্ট এম আৰ পি কিমান কোম্পানীৰ নাম কি আদিৰ বিষয়ে মই বিতংভাৱে আলোচনা কৰিম আপোনালোকে প্লিজ ভিডিঅ'টো স্কিপ নকৰাকৈ চাই থাকক বন্ধুসকল যিসকলে এতিয়াও আমাৰ এই চেনেলটো ছাবস্ক্ৰাইব কৰা নাই আপোনালোকে প্লিজ ছাবস্ক্ৰাইব কৰি ল'ব আৰু কাকো থকা বেল এখনটো প্ৰেছ কৰি দিব বন্ধুকল এই চিৰাপৰ মূল্য হ'ল নব্বৈ টকা আপোনালোকে যিকোনো মেডিকেল ষ্ট'ৰ পাই যাব আৰু এই চিৰাপটো আয়ুৰ্বেদিক চিৰাপ হয় এডুলচা কফ চিৰাপটো যিসকল লোকৰ চৰ্দি কাহ হয় ৱেইট কফ ড্ৰাই কফ হৈছে নাইবা যিকোনো ধৰণৰ নিমনীয় সমস্যা হৈছে আপোনালোকে এনেকুৱা কণ্ডিশ্যনত ইউজ কৰিব পাৰে যিসকল লোকৰ চাৰ্জ প্ৰচাৰ্চৰ প্ৰব্লেম আছে সেইসকল ৰোগীয়ে এই চিৰাপটো ইউজ কৰিব পাৰে মনোখল এই চিৰাপৰ কোম্পানীটোৰ নাম হ'ল ডাবৰ ইণ্ডিয়া লিমিটেড আৰু ইয়াৰ মূল আগতে জনাই দিছোঁ আপোনালোকক ইয়াত থকা কম্পজিশ্যনকেইটা হ'ল তুলসী হালধি জষ্টিমধু এডোলচা আদি ইয়াত থকা তুলসীয়ে ইমিউনিটি বঢ়োৱাৰ বাবে সহায় কৰে লগতে যিকোনো ধৰণৰ কোৱাপ নিৰাময় কৰাৰ কাৰণে আমাক সহায় কৰে জষ্টুমধ লিভাৰৰ সুৰক্ষাৰ বাবে তদুপৰি যিকোনো ধৰণৰ ডিঙিত লাগি থকা কপ বা আমাৰ যিকোনো ধৰণৰ কপ আঁতৰোৱাৰ কাৰণে চাফা কৰাৰ কাৰণে সহায় কৰে এডুল চাহ আৰু কান্দাকাৰীয়ে হাঁহ পাৰত থকা কফসমূহ আঁতৰাই অনাৰ কাৰণে সহায় কৰে তো বন্ধুসকল এই চাপটো ল'ৰা ছোৱালী আৰু এডাল বা বয়সীয় লোকেও ব্যৱহাৰ কৰিব পাৰে ল'ৰা ছোৱালীৰ বাবে পাঁচ এমাইলকৈ দিনত দুবাৰকৈ খোৱাব খোৱাৰ পিছত আৰু এডালৰ কাৰণে তেনেমেলকৈ দিনত দুবাৰকৈ খোৱাৰ পিছত খাবলৈ দিব এই চিৰাপটো ইউজ কৰাৰ ফলত কোনো ধৰণৰ ছাইড ইফেক্ট নাই কাৰণ এই চিৰাপটো আয়ুৰ্বেদিক চিৰাপ হয় সেইকাৰণে আপোনালোকে নিশ্চিন্তে ব্যৱহাৰ কৰিব পাৰে বন্ধুসকল যিকোনো ধৰণৰ মেডিচিন লোৱাৰ আগতে আপোনালোকে ডক্টৰৰ পৰামৰ্শ ল'ব ডক্টৰৰ পৰামৰ্শ নোহোৱাকৈ আপোনালোকে কোনো ধৰণৰ মেডিচিন ব্যৱহাৰ নকৰিব তো বন্ধুসকল আজি ভিডিঅ'টো ইমান আছিল যদি ভিডিঅ'টো ভাল লাগে প্লিজ লাইক কৰিব আৰু কিবা জানিবলগীয়া থাকিলে আপোনালোকে কমেণ্ট কৰি জনাব পাৰে ধন্যবাদ